দৈনিক ৰাশিফল শিতানলৈ মই ত্ৰিলোকেশ আচাৰ্যই আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি অসমীয়াৰ 1942 শকাব্দৰ কাতি মাহৰ 29 তাৰিখ ৰবিবাৰ আৰু আজি ইংৰাজী হৈছে 2020 চনৰ নৱেম্বৰ মাহৰ 15 তাৰিখ। পঞ্জিকাৰ পৰা পোৱা তথ্য অনুসৰি আজি তিথি হৈছে অমাৱস্যা তিথি আৰু আজি সূৰ্য উদয়ৰ সময় হৈছে ৰাতিপুৱা 5:39:46 আৰু আজি সূৰ্যাস্তৰ সময় হৈছে বিয়লি 4:35:17। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে ভিডিঅ'টোত লাইক কমেণ্ট কৰাৰ লগতে ভিডিঅ'টো যিমান পাৰে সিমান বন্ধুবৰ্গৰ সৈতেও শ্বেয়াৰ কৰিব আৰু এনেদৰে দৈনিক ৰাশিফলসমূহ পাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাই থ'ব, একেবাৰে নাপাহৰিব। প্ৰথমে আহিছোঁ মেখ ৰাশিলৈ। মেখ ৰাশিৰ ব্যক্তিসকলে হয়তো আজি ৰাজহুৱা সন্মান লাভ কৰিব পাৰে। আজি শিশুকালৰ কোনো কথা হয়তো মনলৈ আহিব পাৰে ৰাশিৰ ব্যক্তিসকলে, যাৰ বাবে হয়তো অকণমান মন কিছু আৱেগিক হৈ পৰিব পাৰে। ইয়াৰ উপৰিও যিসকল ব্যক্তিয়ে বিগত দিনকেইটাত কোনো দৰমহা লাভ কৰা নাই তেওঁলোকে হয়তো আৰ্থিকভাৱে অকণমান দুৰ্বল অনুভৱ কৰিব পাৰে। হয়তো বন্ধুৰ পৰা কোনো ক্ষেত্ৰত তেওঁলোকে সহায় বিচাৰিবলগীয়া হ'বও পাৰে। ইয়াৰ উপৰিও জীৱনসংগীয়ে অৱশ্যে এই ৰাশিৰ ব্যক্তিসকলক যথেষ্ট গুৰুত্ব ৰখা দেখা যাব। আজি পৰলৈ হাঁহিমুখে প্ৰিয়জনৰ সৈতে কথা বতৰা কৰাৰ চেষ্টা কৰিব, নিশ্চয় আপোনাৰ সম্পৰ্ক যথেষ্ট সুদৃঢ় হৈ উঠা দেখা যাব। অৱশ্যে আজি নিজক ভালকৈ বুজাৰ চেষ্টা কৰিব, এনে কৰিলে আপুনি দিনটো যথেষ্ট সফল হ'ব পাৰিব আৰু নিজৰ ব্যক্তিত্ব বিকশিত কৰাৰো চেষ্টা কৰিব। আজি জীৱনসংগীয়ে এই ৰাশিৰ ব্যক্তিসকলক যথেষ্ট প্ৰশংসা কৰাও দেখা যাব। অৱশ্যে ঘৰৰ পৰা ক'ৰবালৈ যোৱাৰ সময়ত আপুনি প্ৰয়োজনীয় সামগ্ৰীসমূহ লগত লৈ যোৱাৰ চেষ্টা কৰিব, হয়তো প্ৰয়োজনীয় সামগ্ৰীক কোনো সামগ্ৰী হয়তো পাহৰিব পাৰে। গতিকে আপুনি ঘৰৰ পৰা বাহিৰলৈ যোৱাৰ ক্ষেত্ৰত অকণমান প্ৰয়োজনীয় সামগ্ৰীসমূহ লৈ যোৱাৰ চেষ্টা কৰিব। ইয়াৰ বাহিৰে কিন্তু আজি এই মেখ ৰাশিৰ ব্যক্তিসকলৰ দিনটো যথেষ্ট সুন্দৰভাৱেই পাৰ হোৱা দেখা যাব আৰু শুভ সংখ্যা এওঁলোকৰ বাবে হ'ব আজি 3। বৃষ ৰাশি। এই ৰাশিৰ ব্যক্তিসকলৰ আজি বিদ্যাৰ ক্ষেত্ৰত দিনটো যথেষ্ট শুভ বুলি ক'ব পাৰি। আজি যদি কাৰোবাৰ লগত আপুনি মতানৈক্যত লিপ্ত হয় তেতিয়াহ'লে হয়তো শত্ৰুৰ সংখ্যা আপোনাৰ কিছু বৃদ্ধি পাব পাৰে। গতিকে পৰলৈ আপুনি মতানৈক্যত লিপ্ত নহয় আপোনাৰ বাবে ভাল হ'ব। ইয়াৰ উপৰিও আজি নিজৰ ব্যক্তিগত জীৱনত যাতে আনে অধিক হস্তক্ষেপ কৰে তাৰ প্ৰতিও অকণমান গুৰুত্ব ৰাখিব। আজি প্ৰেমৰ ক্ষেত্ৰত এক সকাৰাত্মক পৰিৱেশ দেখিবলৈ পোৱা যাব এই বৃষ ৰাশিৰ ব্যক্তিসকলৰ। ইয়াৰ উপৰিও যদিও প্ৰিয়জনক সময় দিব বিচাৰিব, তথাপি হয়তো কোনো প্ৰয়োজনীয় কাম অহাৰ বাবে প্ৰিয়জনক কিছু সময় দিবলৈ সক্ষম নহ'ব পাৰে এই ৰাশিৰ ব্যক্তিসকল। গতিকে পৰালৈ আপুনি প্ৰিয়জনকো সময় দিয়াৰ চেষ্টা কৰিব। অৱশ্যে আজি জীৱনসংগীয়ে আপোনাৰ বাবে বিশেষ কোনো পৰিকল্পনা কৰাও দেখা যাব পাৰে, বিশেষকৈ বিবাহিত ব্যক্তিসকলৰ ক্ষেত্ৰত এই কথা ক'ব পাৰি। আজি পৰালৈ মনৰ কথা আপুনি কৈ দিয়াৰ চেষ্টা কৰিব, এনে কৰিলে আপোনাৰ প্ৰেম অধিক গভীৰ হৈ উঠা দেখা যাব। গতিকে মনৰ কথা আপুনি কৈ দিয়াৰ চেষ্টা কৰিব। আজিৰ দিনটোত পাৰিবাৰিক ক্ষেত্ৰত অকণমান গুৰুত্ব দিয়াৰ আৱশ্যকতা আছে, গতিকে পাৰিবাৰিক ক্ষেত্ৰত অকণমান গুৰুত্ব দিয়াৰ চেষ্টা কৰিব। ইয়াৰ লগতে পাৰিলে আপুনি মাটি বাৰী ক্ৰয় কৰাৰ ক্ষেত্ৰতো অকণমান দৃষ্টি নিক্ষেপ কৰিব, এনে কৰিলে আপোনাৰ দিনটো অধিক লাভান্বিত হৈ উঠা দেখা যাব। কিন্তু ইয়াৰ বাহিৰে আজি দিনটো বৃষ ৰাশিৰ ব্যক্তিসকলৰ যথেষ্ট সুন্দৰভাৱে পাৰ হোৱা দেখা যাব আৰু শুভ সংখ্যা এওঁলোকৰ বাবে হ'ব আজি 2। মিথুন ৰাশি। এই ৰাশিৰ ব্যক্তিসকলে হয়তো আজি দৈহিকভাৱে অকণমান কষ্ট অনুভৱ কৰিব পাৰে। আজি যদি ক'ৰবালৈ যাব লগা থাকে তেতিয়াহ'লে অকণমান প্ৰয়োজনীয় সামগ্ৰীসমূহৰ প্ৰতি গুৰুত্ব দিব, কিয়নো হয়তো সেই সামগ্ৰীসমূহ আপোনাৰ হেৰাবও পাৰে। গতিকে অকণমান প্ৰয়োজনীয় সামগ্ৰীসমূহৰ প্ৰতি কিছু গুৰুত্ব ৰাখিব। আজি এনে পৰিকল্পনা আৰম্ভ কৰিব পাৰে যিয়ে নেকি আপোনাৰ লগতে আপোনাৰ বিশেষকৈ পৰিয়ালক সুখী কৰি তোলে, তেনে কামৰ প্ৰতি আজি কিছু গুৰুত্ব দিব। তেনে যদি আপুনি পৰিকল্পনা আৰম্ভ কৰে তেতিয়াহ'লে নিশ্চয় আজি দিনটো যথেষ্ট লাভান্বিত হ'ব পাৰিব। আজি প্ৰেমৰ ক্ষেত্ৰত অৱশ্যে যথেষ্ট সুখী যেন অনুভৱ কৰিব এই ৰাশিৰ ব্যক্তিসকলে। ইয়াৰ উপৰিও কেইবাটাও কাম ত্যাগ কৰি এই ৰাশিৰ ব্যক্তিসকলে হয়তো আজি মন পচন্দৰ কোনো কাম কৰাৰ প্ৰতি অধিক আগ্ৰহী হোৱা দেখা যাব। আজি অৱশ্যে এই ক্ষেত্ৰত কামৰ বোজা অকণমান আপোনাৰ বৃদ্ধি হ'বও পাৰে। ইয়াৰ লগতে আজি জীৱনটো অধিক সুন্দৰ হৈ পৰিব, কিয়নো প্ৰিয়জনে কোনো বিশেষ হয়তো পৰিকল্পনা কৰি আপোনাক দেখুৱাব পাৰে, যাৰ ফলত হয়তো আপোনাৰ দিনটো অধিক সুন্দৰ যেন অনুভৱ কৰিব পাৰিব। আজি আপোনাৰ কাম কৰাৰ প্ৰতি থকা যি উৎসাহ, সেই উৎসাহে আপোনাৰ লগতে আপোনাৰ প্ৰিয় সহকৰ্মী কোনোকো যথেষ্ট আকৰ্ষিত কৰি তোলা দেখা যাব। ইয়াৰ বাহিৰে কিন্তু এই মিথুন ৰাশিৰ ব্যক্তিসকলৰ আজি দিনটো যথেষ্ট সুন্দৰভাৱে পাৰ হোৱা দেখা যাব আৰু শুভ সংখ্যা এওঁলোকৰ বাবে হ'ব আজি 9। এইবাৰ আহিছোঁ কৰ্কট ৰাশিলৈ। কৰ্কট ৰাশিৰ ব্যক্তিসকল হয়তো আজি দিনটো অকণাখৈ
থাকিব পাৰে। গতিকে মানসিকভাৱে অকণমান সুস্থ থকাৰো চেষ্টা কৰিব। আজি পৰিয়ালৰ বাবে আজি পাৰিলে কোনো বিশেষ কৰি দেখুৱাৰ চেষ্টা কৰিব। এনে কৰিলে আপোনাৰ পাৰিবাৰিক সম্পৰ্ক যথেষ্ট সুদৃঢ় হৈ উঠা দেখা যাব। আজি বেংকৰ সৈতে যিসকল ব্যক্তি জড়িত হৈ থাকে নতুবা লেনদেনৰ ক্ষেত্ৰত যিসকল ব্যক্তি জড়িত হৈ থাকে তেওঁলোকে অকণমান সতৰ্কতা অৱলম্বন কৰাৰ আৱশ্যকতা আছে কাৰ্যক্ষেত্ৰত। এনে কৰিলে আপোনাৰ কাৰ্যক্ষেত্ৰৰ ফালৰ পৰাও দিনটো সুন্দৰভাৱে পাৰ হোৱা দেখা যাব। আজি ৰোমান্টিক কথাবোৰ পাৰিলে আনৰ আগত সদৰি নকৰাই আপোনাৰ বাবে ভাল হ'ব। এনে কৰিলে হয়তো আপোনাৰ সম্পৰ্কৰ কিছু অৱনতি ঘটিব পাৰে, গতিকে এই ক্ষেত্ৰত অকণমান গুৰুত্ব ৰাখিব। আজি যাত্ৰা আৰু শিক্ষাৰ লগত সম্পৰ্ক থকা কাম কাজবোৰে আপোনাক যথেষ্ট একাগ্ৰ কৰি তোলা দেখা যাব, অৰ্থাৎ একাগ্ৰতা বৃদ্ধি কৰা দেখা যাব। গতিকে যাত্ৰা আৰু শিক্ষাৰ লগত জড়িত কাম কাজবোৰ কৰাৰ চেষ্টা কৰিব, নিশ্চয় আপোনাৰ আজি দিনটো সুন্দৰভাৱে পাৰ হোৱা দেখা যাব। ইয়াৰ লগতে বিবাহিতসকলে যদি জীৱনসংগীৰ বাহিৰে অইন কোনো তৃতীয় পক্ষক গুৰুত্ব দিয়ে তেতিয়াহ'লে হয়তো অকণমান সমস্যাত পৰিব পাৰে, হয়তো সম্পৰ্কৰ অকণমান অৱনতি ঘটিব পাৰে। গতিকে এই ক্ষেত্ৰতো অকণমান গুৰুত্ব ৰাখিব। আজি ঘৰৰ কোনো কনিষ্ঠ ব্যক্তিক হয়তো কোনো ক্ষেত্ৰত ভাল উপদেশ দিব পাৰি ৰাখিৰ ব্যক্তিসকলে, গতিকে ভাল উপদেশ দিয়াৰ চেষ্টা কৰিব। আজি কাৰ্যক্ষেত্ৰত আপুনি পৰালৈ চতুৰতাৰ প্ৰয়োগ নকৰাটো আপোনাৰ বাবে ভাল হ'ব। এনে কৰিলে হয়তো আপুনি কোনো বিপদতো পৰিব পাৰে, গতিকে কাৰ্যক্ষেত্ৰত যি আপোনাৰ চাতুৰ্যতাৰ ব্যৱহাৰ নকৰাই আপোনাৰ বাবে ভাল হ'ব। ইয়াৰ বাহিৰে কিন্তু এই কৰ্কটৰাশি ব্যক্তিসকলৰ দিনটো যথেষ্ট সুন্দৰভাৱে পাৰ হোৱা দেখা যাব। আৰু শুভ সংখ্যা এওঁলোকৰ বাবে হ'ব আজি 3। সিংহ ৰাশি, এই ৰাশিৰ ব্যক্তিসকলৰ আজি ধনাগমৰ যোগ দেখা পোৱা গৈছে, অৰ্থাৎ আৰ্থিকভাৱে হয়তো কিছু পৰিমাণে সবল হ'ব পাৰিব এই ৰাশিৰ ব্যক্তিসকল। আজি কাৰ্যক্ষেত্ৰত জ্যেষ্ঠজনৰ পৰা নতুবা পাৰিবাৰিক ক্ষেত্ৰৰ ফালৰ পৰা অহা চাপে হয়তো মানসিকভাৱে এই ৰাশিৰ ব্যক্তিসকলক কিছু চাপত পেলাব পাৰে, যাৰ ফলত হয়তো এই ৰাশিৰ ব্যক্তিসকলৰ একাগ্ৰতাও কিছু হ্ৰাস পাব পাৰে। গতিকে মানসিকভাৱে অকণমান সুস্থ থকাৰ চেষ্টা কৰি একাগ্ৰতা যাতে হ্ৰাস নাপায় তাৰ প্ৰতি অকণমান গুৰুত্ব ৰাখিব। আজি দীৰ্ঘকালৰ বাবে কৰা কোনো ধন নিৱেশ কিছু লাভদায়ক হৈ উঠিব পাৰে, গতিকে দীৰ্ঘকালৰ বাবে কোনো ধন নিৱেশ কৰাৰ চেষ্টা কৰিব, নিশ্চয় লাভাম্বিত হ'ব পাৰিব। আজি সম্বন্ধীয়ৰ ঘৰলৈ যোৱাটো আপোনাৰ ব্যস্ততাপূৰ্ণ জীৱনৰ বাবে যথেষ্ট আৰামদায়ক হৈ উঠা দেখা যাব, গতিকে পাৰিলে সম্পৰ্কীয়ৰ ঘৰলৈ যোৱাৰ চেষ্টা কৰিব। আজি প্ৰেমক বিবাহত পৰিণত কৰিবলৈ আজি প্ৰিয়জনৰ সৈতে কথা বতৰা কৰাৰ চেষ্টা কৰিব, এনে কৰিলে আপোনাৰ সম্পৰ্ক যথেষ্ট উন্নতি হোৱাও দেখা যাব। ইয়াৰ উপৰিও অতি ঘনিষ্ঠ বন্ধুৰ সৈতে হয়তো আজৰি সময় অতিবাহিত কৰাৰ সুযোগ লাভ কৰিব পাৰি ৰাশিৰ ব্যক্তিসকলে। আজি জীৱনসংগীৰ সৈতে মনৰ সকলো কথা খুলি কোৱাৰ হয়তো সুবিধা লাভ কৰিব, গতিকে মনৰ কথা খুলি কোৱাৰ চেষ্টা কৰিব, নিশ্চয় সম্পৰ্কৰ ক্ষেত্ৰত যথেষ্ট উন্নতি হোৱা দেখা যাব। ইয়াৰ উপৰিও পৰিয়ালৰ সৈতে ক'ৰবালৈ ফুৰিব যোৱাৰ হয়তো সুবিধা লাভ কৰিবও পাৰে এই সিংহ ৰাশিৰ ব্যক্তিসকলে। ইয়াৰ বাহিৰে কিন্তু আজি দিনটো যথেষ্ট সুন্দৰভাৱে পাৰ হোৱা দেখা যাব এই ৰাশিৰ ব্যক্তিসকলে। আৰু শুভ সংখ্যা এওঁলোকৰ বাবে হ'ব আজি 2। এইবাৰ আহিছোঁ কন্যা ৰাশিলৈ। কন্যা ৰাশিৰ ব্যক্তিসকলে হয়তো আজি কোনো নতুন বস্ত্ৰ লাভ কৰিব পাৰে। আজি আপোনাৰ নিৰ্ভয়ী মানসিকতাৰ বাবেই ক্ষমতাও আজি আপোনাৰ যথেষ্ট বৃদ্ধি হোৱা দেখা যাব, গতিকে আপোনাৰ যিকোনো ক্ষেত্ৰতে নিৰ্ভয় হৈ কাম কৰাৰ চেষ্টা কৰিব, নিশ্চয় দিনটো অধিক সুন্দৰ হৈ উঠা দেখা যাব। আজি যিকোনো পৰিস্থিতিৰ মোকাবিলা কৰিবলৈ একনিষ্ঠা গঢ়ি তোলাৰ চেষ্টা কৰিব, এনে কৰিলে আপুনি যিকোনো ক্ষেত্ৰতে সফলতা অৰ্জন কৰিবলৈ সক্ষম হ'ব পাৰিব। ইয়াৰ উপৰিও দীৰ্ঘকালীন ধন নিৱেশ কৰাটো আপোনাৰ বাবে যথেষ্ট লাভদায়ক হৈ উঠা দেখা যাব, গতিকে দীৰ্ঘকালীন ধন নিৱেশ কৰাৰ চেষ্টা কৰিব। আজি পাৰিবাৰিক সমস্যাসমূহে যাতে আপোনাৰ একাগ্ৰতা ভংগ নকৰে তাৰ প্ৰতি অকণমান গুৰুত্ব ৰাখিব। ইয়াৰ উপৰিও দিনটো কিছু উদাস হৈ থকা দেখা যাব এই ৰাশিৰ কোনো কোনো ব্যক্তিক, গতিকে মানসিকভাৱেও কিছু সুস্থ থকাৰ চেষ্টা কৰিব। আজি অতি সোনকালে এই ৰাশিৰ ব্যক্তিসকলে জীৱনসংগী হয়তো বিচাৰি পাব পাৰে, গতিকে প্ৰেম আৰু বৈবাহিক ক্ষেত্ৰৰ ফালৰ পৰা আজি দিনটো যথেষ্ট শুভ বুলি ক'ব পাৰি কন্যা ৰাশিৰ ব্যক্তিসকলৰ। আজি হয়তো ঘৰৰ কোনো সৰু ব্যক্তিক লগত লৈ এই ৰাশিৰ ব্যক্তিসকল পাৰ্ক নতুবা বজাৰ কৰিবলগীয়া যাব লগা হ'বও পাৰে। ইয়াৰ উপৰি বিবাহিতসকলে জীৱনসংগীৰ সৈতে এক সুন্দৰ সময় অতিবাহিত কৰিবলৈ সক্ষম হ'ব পাৰিব। অৱশ্যে আজি স্বাস্থ্যৰ প্ৰতি যত্ন ৰাখি শাৰীৰিক ব্যায়াম কৰাৰ চেষ্টা কৰিব, এনে কৰিলে আপোনাৰ দিনটো আৰু অধিক সুন্দৰ হৈ উঠা দেখা যাব। ইয়াৰ বাহিৰে কিন্তু এই কন্যা ৰাশিৰ ব্যক্তিসকলৰ দিনটো যথেষ্ট সুন্দৰভাৱে পাৰ হোৱা দেখা যাব। আৰু শুভ সংখ্যা এওঁলোকৰ বাবে হ'ব আজি 9। তুলা ৰাশি, এই ৰাশিৰ ব্যক্তিসকলে হয়তো আজি শাৰীৰিকভাৱে অকণমান পীড়া অনুভৱ কৰিব পাৰে, গতিকে স্বাস্থ্যৰ ক্ষেত্ৰত অকণমান গুৰুত্ব ৰখাৰ আৱশ্যকতা আছে।
আজি মানসিকভাৱে যদিও অকণমান অশান্ত হৈ থকা দেখা যাব ইৰাকীৰ ব্যক্তিসকলক, তথাপি কিন্তু দিনটোৰ উত্তৰাৰ্ধত তেওঁলোকৰ স্বাস্থ্যৰ যথেষ্ট উন্নতি হ'ব, যাৰ ফলত সকলো আগৰ পৰিস্থিতিলৈ অহা দেখা যাব। আজি পিতৃৰ কোনো উপদেশে হয়তো কাৰ্যক্ষেত্ৰত ধন লাভ কৰাত যথেষ্ট সহায় কৰিব পাৰে, গতিকে পিতৃৰ উপদেশ যাতে আপুনি মানি চলে তাৰ প্ৰতি অকণমান গুৰুত্ব ৰাখিব, তেনেকৈ আপুনি আৰ্থিকভাৱে কিছু পৰিমাণে হ'লেও লাভান্বিত হ'ব পাৰিব। আজি প্ৰিয়জনক কোনো উপহাৰ দিব পাৰে, এনে কৰিলে আপোনাৰ সম্পৰ্কৰ যথেষ্ট উন্নতি হোৱাও দেখা যাব। আজি বিবাহিতসকলে হয়তো জীৱনসংগীৰ পৰা যথেষ্ট সুখ লাভ কৰিব, গতিকে প্ৰেম আৰু বৈবাহিক ক্ষেত্ৰৰ ফালৰ পৰা দিনটো যথেষ্ট শুভ বুলি ক'ব পাৰি। অৱশ্যে আজি সময়ৰ সদ উপয়োগ কৰাৰ আৱশ্যকতা আছে, গতিকে সময়ৰ সদ উপয়োগ কৰাৰো চেষ্টা কৰিব। আজি যদিহে আজৰি সময় লাভ কৰে তেতিয়াহ'লে কোনো ৰচনাত্মক কাম কাজ কৰাৰ চেষ্টা কৰিব, এনে কৰিলে আপোনাৰ দিনটো আৰু অধিক সুন্দৰ হৈ উঠা দেখা যাব। আজি অবাবত সময় নষ্ট নকৰাটো আপোনাৰ বাবে ভাল হ'ব, গতিকে অবাবত সময় পৰালৈ নষ্ট নকৰিব। আজি ইয়াৰ উপৰি বিবাহিতসকলে বিবাহৰ পূৰ্বৰ দিনবোৰ আজি হয়তো পুনৰ এবাৰ স্মৰণ কৰি আৱেগিক হৈ পৰিব পাৰে। অৱশ্যে আজি কাম কাজৰ প্ৰতি আপোনাৰ একনিষ্ঠা যথেষ্ট বৃদ্ধি পোৱা দেখা যাব, যাৰ বাবে হয়তো অইন লোকে আপোনাৰ কামৰ যথেষ্ট প্ৰশংসাও কৰিব পাৰে। ইয়াৰ বাহিৰে আজি কিন্তু দিনটো এই তুলাৰাশিৰ ব্যক্তিসকলৰ যথেষ্ট সুন্দৰভাৱে পাৰ হোৱা দেখা যাব, আৰু শুভ সংখ্যা এওঁলোকৰ বাবে হ'ব আজি 3। বৃশ্চিক ৰাশি, এই ৰাশিৰ ব্যক্তিসকলে আজি ৰোগৰ পৰা উপশম পাব পাৰিব, অৰ্থাৎ যদি কোনো ৰোগত ভুগি আছিল তেতিয়াহ'লে সেই ৰোগৰ পৰা আজি পৰিত্ৰাণ পাব পাৰিব। আজি খোৱা লোৱাৰ ক্ষেত্ৰত অৱশ্যে অকণমান গুৰুত্ব দিয়াৰ আৱশ্যকতা আছে, গতিকে খোৱা লোৱাৰ ক্ষেত্ৰত অকণমান গুৰুত্ব দিব। ইয়াৰ উপৰিও আজি কোনো অজ্ঞাত পথৰ পৰা হয়তো এই ৰাশিৰ ব্যক্তিসকলে কিছু ধন লাভ কৰিব পাৰে, যাৰ ফলত হয়তো অকণমান আৰ্থিক স্থিতি এই ৰাশিৰ ব্যক্তিসকলক কিছু সবল হোৱা দেখা যাব। আজি সন্ধিয়াৰ সময়লৈ হয়তো বন্ধুৱে কোনো সুন্দৰ পৰিকল্পনা কৰিব পাৰে, গতিকে বন্ধুৰ সেই পৰিকল্পনাত কিছু আপুনি সহায় কৰাৰ চেষ্টা কৰিব। ইয়াৰ উপৰিও প্ৰিয়জনৰ সৈতে যদি ক'ৰবালৈ ফুৰিব যায় তেতিয়াহ'লে আপুনি দিনটো অধিক আনন্দিত হৈ পৰা দেখা যাব, অৰ্থাৎ প্ৰিয়জনৰ সৈতে ফুৰিব যোৱাটো আপোনাৰ বাবে অধিক সুখময় হৈ পৰা দেখা যাব। আজি পৰালৈ ঘৰৰ সদস্যৰ সৈতে কথা বতৰা কোৱাৰ ক্ষেত্ৰত অকণমান সংযম হৈ কথা বতৰা কোৱাৰ চেষ্টা কৰিব, যদি এনে নকৰে তেতিয়াহ'লে হয়তো অকণমান মতানৈক্য হ'ব পাৰে, গতিকে কথা বতৰা কোৱাৰ ক্ষেত্ৰত, বিশেষকৈ ঘৰুৱা ক্ষেত্ৰত কথা বতৰা কোৱাৰ ক্ষেত্ৰত অকণমান গুৰুত্ব দিয়াৰ আৱশ্যকতা আছে। ইয়াৰ উপৰিও বিবাহিতসকলে জীৱনসংগীৰ সৈতে লগ হৈ কোনো ভৱিষ্যতৰ সুন্দৰ পৰিকল্পনা কৰা দেখা যাব, এনে পৰিকল্পনা বহু ক্ষেত্ৰত আজি দিনটোত সফল হোৱা দেখা যাব। আজি এই ৰাশি ব্যক্তিসকলৰ ঘৰলৈ হয়তো কোনো নমতাকৈ আলহীৰ আগমন ঘটিব পাৰে, যাৰ ফলত হয়তো এই ৰাশি ব্যক্তিসকলে সেই আলহীৰ লগতে দিনটোৰ অধিক সময় অতিবাহিত কৰা দেখা যাব। বহু সময়ত তেওঁলোকৰ সৈতে এই ৰাশিৰ ব্যক্তিসকলৰ কথা বতৰাৰ মিল হোৱা দেখা যাব, গতিকে এই ৰাশিৰ ব্যক্তিসকলৰ আজি দিনটো অতি সুন্দৰভাৱে পাৰ হোৱা দেখা যাব, আৰু শুভ সংখ্যা এওঁলোকৰ বাবে হ'ব আজি 4। এইবাৰ আহিছোঁ ধনুৰাশিলৈ, ধনুৰাশিৰ ব্যক্তিসকল আজি দিনটো খুব ব্যস্ত হৈ থকা দেখা যাব, আজি মানসিকভাৱে সুস্থ থকাৰ পৰালৈ চেষ্টা কৰিব। আজি জীৱনসংগীৰ সৈতে লগ হৈ কৰা যিকোনো আৰ্থিক পৰিকল্পনা যথেষ্ট সফল হোৱা দেখা যাব, গতিকে জীৱনসংগীৰ সৈতে আপুনি লগ হৈ পাৰিলে আৰ্থিক কোনো পৰিকল্পনা কৰাৰ চেষ্টা কৰিব। আজি যিকোনো সিদ্ধান্ত লোৱাৰ পূৰ্বে আপুনি পাৰিলে পৰিয়ালৰ সদস্য সমূহৰো সমৰ্থন লোৱাৰ চেষ্টা কৰিব, কিয়নো ব্যক্তিগত সিদ্ধান্তৰ পৰা হয়তো কোনো সমস্যা আহিব পাৰে, গতিকে পৰিয়ালৰো আপুনি সদস্যসকলৰ সমৰ্থন লোৱাৰ চেষ্টা কৰিব। আজি প্ৰিয়জনক যিমান পাৰে সন্তুষ্ট কৰি ৰখাৰ চেষ্টা কৰিব, কিয়নো তেওঁ হয়তো কোনো কাৰণত অকণমান সোনকালে নিৰাশ হৈ পৰিব পাৰে, গতিকে প্ৰিয়জনক সন্তুষ্ট কৰি ৰখাৰো চেষ্টা কৰিব। আজি সকলো কাম একাষৰীয়া কৰি এই ৰাশিৰ ব্যক্তিসকলে মন পচন্দৰ হয়তো কোনো কাম কৰাৰ অধিক আগ্ৰহী হৈ পৰা দেখা যাব, অৱশ্যে সেই ক্ষেত্ৰত আপোনাৰ কামৰ প্ৰকোপো কিছু বৃদ্ধি পাব পাৰে, তথাপি কিন্তু আপোনাৰ মানসিকভাৱে যিটো কাম কৰি আপুনি ভাল পায় সেই কাম কৰাৰ প্ৰতিহে অধিক আগ্ৰহী হোৱা দেখা যাব। ইয়াৰ উপৰিও বিবাহিতসকলে হয়তো জীৱনসংগীৰ বাবে কোনো ক্ষেত্ৰত অকণমান মানসিকভাৱে অশান্ত হৈ পৰিব পাৰে। আজি ঘৰৰ কোনো সদস্যই হয়তো তেওঁৰ প্ৰেমৰ কোনো সমস্যা হয়তো আপোনাৰ ওচৰত সদৰি কৰিব পাৰে, গতিকে তেওঁক যাতে আপুনি সঠিক উপদেশ দিয়ে তাৰ প্ৰতিও অকণমান গুৰুত্ব দিব। ইয়াৰ বাহিৰে আজি কিন্তু দিনটো যথেষ্ট সুন্দৰভাৱে পাৰ হোৱা দেখা যাব এই ধনুৰাশিৰ ব্যক্তিসকলে, আৰু শুভ সংখ্যা এওঁলোকৰ বাবে হ'ব আজি 1। মকৰ ৰাশি,
ক্ৰিয়াশীল ব্যক্তিসকলৰ আজি ধনাগমৰ যুগ দেখা পোৱা গৈছে, অৰ্থাৎ আৰ্থিকভাৱে কিছু পৰিমাণে হ'লেও সবল হ'ব পাৰিব ক্ৰিয়াশীল ব্যক্তিসকল। আজি পুৰণা পৰিকল্পনাসমূহ যথেষ্ট সফল হোৱা দেখা যাব, যাৰ বাবে হয়তো অকণমান হ'লেও এওঁলোকৰ আত্মবিশ্বাস বৃদ্ধি হ'ব পাৰে। আজি আনৰ বাবে কিছু হয়তো খৰচ কৰিবলগীয়া হ'ব পাৰে ক্ৰিয়াশীল ব্যক্তিসকল। ইয়াৰ উপৰি সন্ধিয়াৰ সময়টো হয়তো আলহীৰে আপোনাৰ ঘৰ ভৰি পৰিব পাৰে, যাৰ ফলত হয়তো আপোনাৰ কাৰ্যক্ৰমণিকা অকণমান সাল সলনি হ'ব পাৰে। ইয়াৰ উপৰি প্ৰিয়জনৰ সৈতে দিনটো অতিবাহিত কৰাৰ চেষ্টা কৰিব, এনে কৰিলে আপোনাৰ সম্পৰ্কৰ ক্ষেত্ৰতো দিনটো অধিক সুন্দৰ হৈ উঠা দেখা যাব। আজি বৈবাহিক জীৱনৰ সৈতে জড়িত আপোনাৰ কোনো পুৰণা বস্তু দেখি হয়তো কিছু আৱেগিক হৈ পৰা দেখা যাব ৰাখীৰ ব্যক্তিসকলক। ইয়াৰ লগতে আজি যিমান পাৰে নিজৰ পৰিয়ালৰ সদস্যসকলক গুৰুত্ব দিয়াৰ চেষ্টা কৰিব, এনে কৰিলে আপোনাৰ পাৰিবাৰিক ক্ষেত্ৰতো দিনটো অধিক সুন্দৰ হৈ উঠা দেখা যাব। ইয়াৰ বাহিৰে আজি পাৰিবাৰিক ক্ষেত্ৰৰ ফালৰ পৰাও দিনটো আপোনাৰ বাবে যথেষ্ট সুন্দৰভাৱে পাৰ হোৱা দেখা যাব। অৱশ্যে স্বাস্থ্যৰ প্ৰতি অকণমান গুৰুত্ব ৰখাৰ আৱশ্যকতা আছে, গতিকে স্বাস্থ্যৰ ক্ষেত্ৰত অকণমান গুৰুত্ব দিব। ইয়াৰ বাহিৰে কিন্তু আজি এই মকৰ ৰাশি ব্যক্তিসকলৰ দিনটো যথেষ্ট সুন্দৰভাৱে পাৰ হোৱা দেখা যাব, আৰু শুভ সংখ্যা এওঁলোকৰ বাবে হ'ব আজি এক। কুম্ভ ৰাশি, এই ৰাশি ব্যক্তিসকলে আজি হয়তো হঠাৎ কোনো বস্তু প্ৰাপ্তি কৰিব পাৰে। আজি দিনটো যথেষ্ট সক্ৰিয় হৈ থকা দেখা যাব এই ৰাশিৰ ব্যক্তিসকলক, কিন্তু কামৰ প্ৰকোপো এওঁলোকৰ অকণমান বৃদ্ধি পাব পাৰে। আজি ফাঁচি থকা ধন হয়তো লাভ কৰিব পাৰে, যাৰ ফলত আৰ্থিক স্থিতি কিছু সবল হোৱাও দেখা যাব। আজি ব্যক্তিগত জীৱনত কোনো মহত্বপূৰ্ণ কাৰ্য হোৱা দেখা যাব ৰাখি ব্যক্তিসকলে, যাৰ ফলত হয়তো আপোনাৰ লগতে পৰিয়ালৰ সদস্যও যথেষ্ট আনন্দিত হৈ পৰা দেখা যাব। আজি ৰোমান্টিক সাক্ষাৎকাৰে যথেষ্ট সুখী কৰি তোলা দেখা যাব এই কুম্ভ ৰাশিৰ ব্যক্তিসকলক। ইয়াৰ উপৰিও জীৱনসংগীক সময় দিয়াৰ যথেষ্ট চেষ্টা কৰাও দেখা যাব, অৰ্থাৎ জীৱনসংগীৰ বাবে সময় উলিয়াবলৈ এওঁলোকে অপ্ৰাণ চেষ্টা কৰা দেখা যাব। আজি বৈবাহিক জীৱন অন্যদিনৰ তুলনাত যথেষ্ট সুন্দৰ হৈ উঠা দেখা যাব। আজি প্ৰিয়জনে হয়তো আপোনাৰ কোনো কথাত অত্যাধিক সুখ লাভ কৰিব পাৰে, ইয়াৰ বাহিৰে আজি স্বাস্থ্যৰ ফালৰ পৰাও দিনটো যথেষ্ট সুন্দৰভাৱেই পাৰ হোৱা দেখা যাব। গতিকে কুম্ভ ৰাশিৰ ব্যক্তিসকলৰ আজি দিনটো সকলো ফালৰ পৰাই যথেষ্ট সুন্দৰভাৱে পাৰ হোৱা দেখা যাব, আৰু শুভ সংখ্যা এওঁলোকৰ বাবে হ'ব আজি আঠ। শেষত মীন ৰাশি লৈছোঁ। মীন ৰাশিৰ ব্যক্তিসকলৰ হয়তো আজি কোনো আশা পূৰণ হ'ব পাৰে। আজি পাৰিলে এনে কাম কৰাৰ চেষ্টা কৰিব যি কাম কৰি নেকি আপুনি নিজকে নিজে যথেষ্ট সুখী যেন অনুভৱ কৰে, গতিকে তেনে কাম কৰাৰ প্ৰতি অকণমান আজি গুৰুত্ব দিব। আজি হঠাৎ কোনো ক্ষেত্ৰৰ পৰা হয়তো ধন লাভ কৰিব পাৰে এই ৰাশিৰ ব্যক্তিসকলে। ইয়াৰ উপৰিও আজি পাৰিলে এনে কাম কাজৰ লগত জড়িত থকাৰ চেষ্টা কৰিব যি কাম কাজবোৰৰ লগত নেকি যুৱ প্ৰজন্মসমূহ জড়িত হৈ থাকে, তেনে কাম কৰাৰ প্ৰতি অধিক গুৰুত্ব দিব, নিশ্চয় আজি অধিক সফলতা অৰ্জন কৰিবলৈ সক্ষম হ'ব পাৰিব। আজি প্ৰেমৰ ক্ষেত্ৰৰ ফালৰ পৰাও অৱশ্যে দিনটো যথেষ্ট শুভ বুলি ক'ব পাৰি। আজি আপোনাৰ যি আনক হহুৱাব পৰা আপোনাৰ ক্ষমতা, তাৰ ফলত হয়তো আজি সেই ক্ষমতাৰ বাবে আপুনি যথেষ্ট প্ৰশংসাও লাভ কৰিবলৈ সক্ষম হ'ব পাৰিব। আজি বিবাহিতসকলেও জীৱনসংগীৰ পৰা যথেষ্ট সুখ লাভ কৰিব, ইয়াৰ উপৰিও দিনটোৰ আৰম্ভণি আপোনাৰ যথেষ্ট সুন্দৰভাৱে হোৱা দেখা যাব, যাৰ ফলত হয়তো আপোনাৰ গোটেই দিনটোৱে অধিক সক্ৰিয় হৈ থকা দেখা যাব। আজি এই ৰাশিৰ ব্যক্তিসকল যদিও সুখী হৈ থাকিব, তথাপি কিন্তু অকণমান স্বাস্থ্যৰ অৱনতি ঘটিব পাৰে, যাৰ ফলত হয়তো অকণমান শাৰীৰিকভাৱে দুৰ্বল অনুভৱ কৰিব পাৰে, গতিকে স্বাস্থ্যৰ ক্ষেত্ৰত অকণমান গুৰুত্ব দিব। ইয়াৰ বাহিৰে আজি দিনটো এই মীনৰাশিৰ ব্যক্তিসকলৰো যথেষ্ট সুন্দৰভাৱে পাৰ হোৱা দেখা যাব, আৰু শুভ সংখ্যা এই ৰাশিৰ ব্যক্তিসকলৰ বাবে হ'ব আজি ছয়। ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে অশেষ ধন্যবাদ। আশা কৰিছোঁ দিনটো সকলোৰে শুভ আৰু মংগলময় হওক, তাৰ এই কামনাৰে ভিডিঅ'টো আজিৰ বাবে ইমানতে সামৰণি মাৰিছোঁ। ধন্যবাদ।